সপোন কবি অনন্ত দাস। আহাচোন অকণ মোৰ সতে হেৰুৱা সপোনবোৰ বিচাৰি যাওঁ। বহুদিন হ'ল মোৰ ৰঙীন সপোনবোৰে চাগে চিনাকি বাটৰ আঁত হেৰুৱাইছে। কিজানিবা আঘোণৰ সোণোৱালী পথাৰত মিঠা মিঠা শাৰদীয় ফুলৰ সুবাসত, সেমেকা শীতৰ স্নিগ্ধ জোনাকত, গভীৰ ৰমানিশাৰ জিলিৰ মাতত সিহঁতে মোক বিচাৰি হাহাকাৰ কৰি আছে। সেয়ে মই তোমাকো এবাৰ কাষৰত বিচাৰিছোঁ। কিয় জানানে? তুমিতো জানিও নজনাৰ ভাও ধৰিবা চাগে। সেইজনেনো কি বুজিব যাৰ বাবে কেঁচা সপোন ভাগে, যাৰ অনুভৱত দুচকু সেমেকি চকুলো নিগৰে। সেয়ে কৈছোঁ, আহাচোন মোক অকণমান সংগ দি যোৱাহি। তুমি আধা বাটতে এটি আঁতৰি যাবা বুলি জানো, তথাপি তোমাৰ অভ্যাসবোৰ মোৰ তেনেই চিনাকি। সেইবোৰৰ সৈতে মই কেতিয়াবাই অভ্যস্ত হ'লোঁ। এতিয়া আৰু অন্য কাকোৱেই নিবিচাৰোঁ। ভয় হয় কিজানিবা আকৌ আবেগেই আকুল কৰে। সপোনৰ কাৰেংঘৰত হৃদয়ে উমলি ফুৰে। তাতকৈ হেৰুৱা অতীতৰ স্মৃতিৰ পৃষ্ঠাবোৰকেই সময় থাকোঁতে তন্ন তন্নকৈ লুটিয়াই চাম। জানোচা মোৰ সৰি পৰা সপোন কুসুমৰ জীৰ্ণ শীৰ্ণ পাপৰিবোৰ তাতেই বিচাৰি পাওঁ।